বহু অপেক্ষার অন্তত রঙিয়াত খোল খেলে ছবি গৃহ। সমগ্র অসমৰ লগতে আজি রঙিয়াতো খোলা হল দিলাইভ গোল্ড সিনেমা হলটো। উল্লেখযোগ্য যে অসম তথা বিশ্বজুৰি আতংকৰ সৃষ্টি কৰা মাৰাত্মক কৰোনা মহামাৰীৰ বাবে চৰকাৰৰ নিৰ্দেশনা অনুসৰি হলটো আজি ছমাহ ধৰি বন্ধ হৈ আছিল। আজি অর্থাৎ বছৰৰ প্ৰথম দিনটোতে চৰকাৰৰ সকলো নিৰ্দেশনা মানি চিনেমা হলটো পুনৰ খুলি দিয়া হয়। ফলত হলটোৰ কৰ্মচাৰীসকল আনন্দত উৎফুল্লিত হৈ পৰে। আজি খুলিছে নেকি প্ৰথম? আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ। হয়, কোভিড প্ৰটকল মানি আমি আৰম্ভ কৰিছোঁ আৰু আজিৰ পৰা। হয় হয়, গোটেইখিনি চৰকাৰে দিয়া নিয়ম বা তেনেকুৱা ধৰণৰ সকলো মাজত আমি আজিৰ পৰা সাজু হৈছোঁ আৰু। হয় হয়, কিমান মাহৰ পৰা বন্ধ হৈ আছিল? মানে লকডাউন যেতিয়াৰ পৰা দিছে তেতিয়াৰ পৰা আমি খুলিবই পৰা নাই। হয়, মাজতে চৰকাৰৰ অনুমতি দিলে, অনুমতি দিয়াৰ পিছত কিছুমান আমাৰ নটিফিকেশ্যন অহা নাছিল, নাই কাৰণে মাজত আকৌ বন্ধ হ'ল। বন্ধ হোৱাৰ পিছত আজি ফাৰ্ষ্ট আৰম্ভণি আৰু এক তাৰিখৰ পৰা। ইমান মাহ আপোনালোক কি কি কৰি আছে, মানে ইনকাম কি আপোনালোকৰ ইমান ইমান মাহ যে আপোনালোকে এনেকৈ আছে? বেলেগ হলৰ বা বেলেগ কৰ্মচাৰীৰ কথা আমি ক'ব নাযাওঁ, কিন্তু আমাৰ মালিকে আমাক মানে সংস্থাপন ৰাখি দিছে, দৰমহা দি দিছে। দৰমহা ফুল দৰমহা দিছিল নে আপোনালোকক? দিছিল ন? বাকী এনে কেনেকুৱা মানে অসুবিধা কেনেকুৱা হৈছে আপোনালোকৰ বন্ধ হোৱাৰ পৰা হ'লটো, মানে ইমান মাহ বন্ধ হৈ আছে? মালিক পক্ষৰো বহুত অসুবিধা। মালিক পক্ষৰ মানে আমাক যিটো কৰ্মচাৰীক মানে মেণ্টেইনলি যিটো দিব লাগিছিল সেইটো দিছে ঠিকে, কিন্তু অসুবিধা 100% অসুবিধা হৈছে মালিক পক্ষৰ। শ্ব' আছে নেকি বা আজি? শ্ব' আছে। হয়, কেইটাৰ পৰা? মানে 1:30 পৰা আছে এটা শ্ব', হয়, আৰু আপোনাৰ 4:30 পৰা এটা শ্ব' আছে। এনে কিবা টিকেট আপোনাৰ বুকিং হৈছেনে? টিকেট বৰ্তমানলৈকে হোৱা নাই। অনলাইন অনলাইন ন আপোনালোকৰ? অনলাইনৰ সুবিধাটো আছে আমাৰ। হয়, আৰু অফলাইনো আছে দুটা। এনে ভাবেনে মানুহ হ'ব বুলি ভাবেনে? আজি মানুহ মানে আজিৰ ক্ষেত্ৰত ক'ব নোৱাৰি, কিন্তু আমাৰ আশা যে হ'ব নিশ্চয়। কৰ্মচাৰীসকলে জনোৱা মতে হলটো বন্ধ হৈ থকাৰ পিছতো স্বত্বাধিকাৰীয়ে তেওঁলোকক দৰমহা প্ৰদান কৰিয়ে আছিলে। ৰঙিয়াৰ পৰা ষ্টাফ ৰিপৰ্টাৰ হেমেন কলিতাৰ ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ, তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদসেৱীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।